নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে 27 বছৰীয়া যাত্ৰাৰ অৱসান, আছুৰ মুখ্য সাংগঠনিক সম্পাদক ৰাজু ফুকনৰ পদত্যাগ। সৌদ অসম ছাত্ৰ সন্থাৰ মুখ্য সাংগঠনিক সম্পাদক ৰাজু ফুকনৰ পদত্যাগ। বিলগাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা যাত্ৰা আৰম্ভ কৰি গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি পদ অলংকৃত কৰিছিল ৰাজু ফুকনে। পৰৱৰ্তী সময়ত সৌদ অসম ছাত্ৰ সন্থাৰ মুখ্য সাংগঠনিক সম্পাদকৰ পদত কাৰ্যনিৰ্বাহ কৰিছিল ৰাজু ফুকনে। শনিবাৰে 27 বছৰীয়া যাত্ৰাৰ অৱসান ঘটাই আনুষ্ঠানিকভাৱে আছু ত্যাগ কৰে ৰাজু ফুকনে। সাম্প্ৰতিক অসমত সৌদ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত গঠন হ'বলগীয়া বিকল্প ৰাজনৈতিক দলৰ হৈ কাম কৰিবৰ বাবে আছুৰ পৰা পদত্যাগ কৰিছে ৰাজু ফুকনে। প্ৰথম অসম সদায় আৰু চিৰদিন, এই মূল মন্ত্ৰ মানি চলি ভৱিষ্যতে ৰাইজৰ স্বাৰ্থত কাম কৰাৰ ইচ্ছা প্ৰকাশ কৰে নেতাগৰাকীয়ে। আজি আছুৰ পৰা সদ্য পদত্যাগী ৰাজু ফুকনক ধনশিৰি মহকুমা ছাত্ৰ সন্থা আৰু ধনশিৰি আছুৰ অন্তৰ্গত 8খন আঞ্চলিক ছাত্ৰ সন্থাই আনুষ্ঠানিকভাৱে বিদায় দিয়ে। বন্ধুসকল, তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে ডিচেম্বৰৰ ভিতৰত ৰাজ্যত পুনৰ 10,789গৰাকী নতুন শিক্ষক নিযুক্তি। সংবাদমেলত এই ঘোষণা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত পুনৰ শিক্ষক নিযুক্তিৰ বাবে যো জা চলাইছে ৰাজ্যৰ শিক্ষা বিভাগে। শনিবাৰে সংবাদমেল সম্বোধন কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অহা ডিচেম্বৰ মাহৰ ভিতৰত ৰাজ্যত 10,789গৰাকী নতুন শিক্ষক নিযুক্তি দিয়া হ'ব বুলি জানিবলৈ দিয়ে। শুকুৰবাৰে নিম্ন আৰু উচ্চ প্ৰাথমিক, মাধ্যমিক আৰু হিন্দী শিক্ষকক নিযুক্তিৰ বাবে বিজ্ঞাপন জাৰি কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে। এই আটাইখিনি পদত অহা ডিচেম্বৰৰ 31 তাৰিখৰ ভিতৰত নিযুক্তি দিব ৰাজ্য চৰকাৰে। ইয়াৰ লগতে পুনৰ সৰ্বশিক্ষা অভিযানৰ অধীনত শীঘ্ৰেই নতুনকৈ শিক্ষক নিযুক্তিৰ বিজ্ঞাপন জাৰি কৰিব আৰু সেই নিযুক্তি প্ৰক্ৰিয়া 2 ফেব্ৰুৱাৰী মাহৰ ভিতৰত সম্পন্ন কৰিব। আৰু এইখিনি নিযুক্তি দিব পাৰিলেই ৰাজ্য চৰকাৰে দিয়া 50,000 চাকৰিৰ আশ্বাস পূৰণ হ'ব বুলি জনাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ উপৰিও গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি 7 অক্টোবৰলৈ বৃদ্ধি কৰিব শিক্ষক নিযুক্তিৰ বিজ্ঞাপন। গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ক অহা 7 অক্টোবৰৰ ভিতৰত বিএড চূড়ান্ত বৰ্ষৰ ফলাফল ঘোষণা কৰিবলৈ আহ্বান জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্যত প্ৰথমবাৰলৈ নিৰ্মাণ হ'ব বহুকেইটা ৰোড কৰিডৰ। ভাল খবৰ, ৰাজ্যত প্ৰথমবাৰলৈ আৰম্ভ হ'ব ৰোড কৰিডৰ নিৰ্মাণৰ কাম। ইতিমধ্যে অসমমালা আঁচনিৰ অধীনত নিৰ্মাণ হ'বলগীয়া ৰোড কৰিডৰৰ বাবে অনুমোদন জনোৱা হৈছে। সম্পূৰ্ণ ৰাজ্যিক পুঁজি ব্যয় কৰি নিৰ্মাণ কৰা হ'ব 284 কিলোমিটাৰ ৰোড কৰিডৰ। ইয়াৰ বাবে ৰাজ্য চৰকাৰে অনুমোদন জনাইছে 2,626 কোটি টকা। অহা ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব নিৰ্মাণৰ কাম। ক'ত ক'ত নিৰ্মাণ হ'ব ৰোড কৰিডৰ চাওক। নগাঁৱৰ পৰা বটদ্ৰা থানলৈ 24 কিলোমিটাৰ ৰোড কৰিডৰ হিচাপে নিৰ্মাণ কৰিব। নগাঁও টাউনৰ পৰা আৰম্ভ হৈ ধিঙত শেষ হ'ব। চৰাইদেউ জিলাত নাহৰালিত নিৰ্মাণ হ'ব ৰোড কৰিডৰ। যোৰহাটৰ পৰা কমাৰবন্দালৈকে 32 কিলোমিটাৰ ৰোড কৰিডৰ নিৰ্মাণ কৰা হ'ব। কামৰূপৰ বংহৰ পৰা হাজোলৈকে 8 কিলোমিটাৰ, দলগাঁৱৰ পৰা বৰচলা হৈ ঢেকিয়াজুলি টাউনলৈকে, চিপাজাৰৰ পৰা টংলালৈকে 299 কোটি টকাৰ অনুমোদন, ৰঙিয়াৰ কাভাঙাৰ পৰা নাগৰিজুলিলৈকে 31 কিলোমিটাৰ, ইয়াৰ বাবে ধাৰ্য কৰা হৈছে 319 কোটি টকা, মুকালমুৱাৰ পৰা জাগ্ৰালৈকে 16 কিলোমিটাৰ, ইয়াৰ বাবে ধাৰ্য কৰা হৈছে 158 কোটি টকা, পলাহবাৰীৰ পৰা মিৰ্জা হৈ চান্দুবিলৈকে 4 লেনযুক্ত পথ হ'ব, লগত থাকিব উৰণীয়া সেতু, বিলাসীপাৰাৰ পৰা ফকীৰগ্ৰামলৈকে, ইয়াৰ সমান্তৰালকৈ এছিয়ান ডেভেলপমেণ্ট বেংক আৰু এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভমেণ্ট বেংকৰ সহায়ত অসমমালাৰ অধীনত বহুকেইটা পথ নিৰ্মাণৰ বাবে সাজু হৈছে ৰাজ্য চৰকাৰে। ইয়াৰো প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰা হৈছে। মাজুলীৰ ভোগলপাৰাৰ পৰা ধূনাগুৰিলৈকে মাজুলী লখিমপুৰ সংযোগী এখন দলং নিৰ্মাণ হ'ব। সোণহিৰি আৰু লুইতৰ ওপৰত নিৰ্মাণ হ'ব দলং। শিৱসাগৰৰ সাপেখাতিৰ পৰা সোণাৰীলৈকে নতুন পথ নিৰ্মাণ হ'ব। ঢকুৱাখানাৰ বুটিকৰ তিনিআলিৰ পৰা তেলিয়াজানলৈকে নতুন পথ, মৰাণৰ পৰা দুলিয়াজান হৈ ডিগবৈলৈকে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে প্ৰেমিকা আছেনে, যদি আছে বিজেপিক ভোট দিবলৈ কওক। এই আহ্বান জনালে মন্ত্ৰী ভৱেশ কলিতাই। আপোনাৰ প্ৰেমিকা আছেনে, যদি আছে তেওঁক বিজেপিক ভোট দিবলৈ কওক। মহিলাৰ সুৰক্ষাৰ কাৰণে বিজেপিয়ে বহু আঁচনি আনিছে। বিজেপি চৰকাৰ থকালৈকে ৰাজ্যত সুৰক্ষিত মহিলা। আপোনাৰ বংশ পৰিয়াল সকলোকে কওক বিজেপিক ভোট দিবলৈ। এনেকৈ এটাৰ পাছত আন এটা আহ্বান মন্ত্ৰী ভৱেশ কলিতাৰ। হাজত বিজেপিৰ উত্তৰ কামৰূপ জিলাৰ প্ৰথমখন কাৰ্যনিৰ্বাহক সভাত উপস্থিত থাকে মন্ত্ৰী ভৱেশ কলিতা। মন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰসংগত কয় যে নিজৰ মাজতে মিল নাই কংগ্ৰেছৰ নেতাৰ। ৰিপন বৰা তিহাৰ জেললৈ যোৱা নেতা, নিৰ্বাচনত ডবল ডিজিট নাপায় কংগ্ৰেছে, কংগ্ৰেছ এইবাৰ 9খন আসন পাব।
ভাষণ প্রসঙ্গত 70টা সংগঠনক কটাক্ষ করে মন্ত্রীগুলিয়ে কয় যে এফালে 70টা সংগঠন আনফালে বিজেপির 140খন সফল আঁচনি। এআই ইউডিএফ কংগ্রেসের মিত্রতা এতিয়া নহয়, আগতে ভাল পাই আছিল, এতিয়া এআই ইউডিএফ আর কংগ্রেসের কোর্ট মেরেজ হল। বিটিআইডিত বিজেপির জয় নিশ্চিত বলে মন্তব্য মন্ত্রী ভবেশ কলিতার। বন্ধুসকল, তারপর 5 নম্বর খবরটিয়ে হয়েছে খোদ রামর ঘরতে চুরি। চেক জাল করে অযোধ্যার রাম মন্দির ট্রাস্টর একাউন্টের লুটিলে লক্ষাধিক টাকা, একেবারে রামর ঘরতে চুরি। চেক জালিয়াতি করে অযোধ্যার শ্রীরাম জন্মভূমি তীর্থক্ষেত্র ট্রাস্টর ব্যাঙ্ক একাউন্টের প্রায় লক্ষাধিক টাকা লুটিলে প্রতারকর দলে। আরক্ষীর সূত্রে জানা মতে ব্যাঙ্ক একাউন্টের প্রায় 6 লাখ টাকা লুটি নিয়া হয়েছে। অযোধ্যার ডেপুটি ইন্সপেক্টর জেনারেল দীপক কুমারে জানাইছে যে ভুয়া চেক প্রদান করে এবার 2.5 লাখ টাকা আর এবার 3.5 লাখ টাকা লুটি নিছে দুর্বৃত্তই। রাম মন্দির ট্রাস্টর সম্পাদকের সম্পত্তির অভিযোগের ভিত্তিত অজ্ঞাত পরিচয় প্রতারকের বিরুদ্ধে এফআইআর দাখিল করা হয়েছে। দীপক কুমারে জানাইছে যে দুখন সিরিয়াল নম্বরের চেকের দ্বারা লুটি নিয়া হয়েছে 6 লাখ টাকা। হে সিরিয়াল নম্বর প্রকৃত চেক এতিয়াও ট্রাস্টর হাততে আছে। কিদরে করিলে জালিয়াতি? ডিআইজিয়ে জানায় যে বুধবারে বিয়লি ট্রাস্টর সম্পাদক সম্পদ রায়লৈ ব্যাংকর ফালৰ পৰা এটা ভেরিফিকেশন কল আহে আর জানা হয় যে মন্দিরের একাউন্টের পৰা 9,86,000 টাকা উলিওয়া হয়েছে আর তেতিয়াই ধরা পড়ে জালিয়াতি। প্রাথমিক তদন্তত এতিয়া ব্যাংক কর্তৃপক্ষ গাফিলতি করেছিল নাকি হেয়া পরীক্ষা করা হয়েছে, কারণ চেকর নির্দিষ্ট সিরিয়াল নম্বর গ্রাহকের লগতে ব্যাংক কর্তৃপক্ষর লগত থাকে। নকল চেকত সম্পদ রায় আর ট্রাস্টর আর এগারী সদস্যর সহি আছিল। জানিব পৰা মতে একাউন্টৰ পৰা উলিওৱা টকা পাঞ্জাব নেশ্যনেল বেংকৰ এটা একাউন্টলৈ ট্ৰান্সফাৰ কৰা হৈছে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে কাৰ অনুৰোধত কংকনা ৰানাউটক প্ৰদান কৰা হৈছিল ৱাই প্লাছ নিৰাপত্তা? খোলাচা করিলে কেন্দ্রীয় গৃহরাজ্য মন্ত্রীয়ে। সুশান্ত সিং রাজপুতর আত্মহত্যার ঘটনাক লৈ মন্তব্য করে শিবসেনার রখত পড়া বলিউডের অভিনেত্রী কঙ্কনা রানাউটক ওয়াই প্লাস নিরাপত্তা প্রধানক লৈ বিভিন্ন মহলত ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে। তৃণমূল কংগ্রেসের সাংসদ মহুয়া মৈত্রী কঙ্কনাক ওয়াই প্লাস নিরাপত্তা প্রদান করার বিষয়ত কেন্দ্রীয় সরকারের কঠোর সমালোচনা করেছিল। তেও কৈছিল যে যিটো সময়ত দেশৰ প্ৰতি 1 লাখ লোকৰ বিপৰীতে মাত্ৰ 134 গৰাকী আৰক্ষী নিয়োগ কৰা হৈছে, সেই সময়তে টুইটাৰত কিবা কিবি লিখি থকা লোকক ৱাই প্লাছ নিৰাপত্তা দিয়াটো কোনো পথ্যই মানি ল'ব পৰা কথা নহয়। আন বহুতেও চৰকাৰে কংকনাক ৱাই প্লাছ নিৰাপত্তা প্ৰদান কৰা বিষয়টোক চকা ভাষাৰে সমালোচনা কৰিছিল। এনে প্ৰতিক্ৰিয়াৰ মাজতে শনিবাৰে কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰী কিষাণ ৰমেশে কয় যে কংকনাৰ জীৱনৰ প্ৰতি ভাবুকি আহি পৰা বুলি অভিনেত্ৰীগৰাকীৰ পিতৃয়ে হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰক লিখিতভাৱে জনাইছিল আৰু পৰ্যাপ্ত নিৰাপত্তাৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছিল। কংকনাৰ পিতৃৰ অনুৰোধৰ বিষয়ে হিমাচল প্ৰদেশৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰক জনাইছিল আৰু কেন্দ্ৰীয় চৰকাৰে পৰিস্থিতি পৰ্যালোচনা কৰি কংকনাক ৱাই প্লাছ নিৰাপত্তা প্ৰদানৰ সিদ্ধান্ত লৈছিল। এই ক্ষেত্ৰত আন কোনো ৰাজনীতি নাই বুলি তেওঁ স্পষ্ট কৰি দিয়ে। উল্লেখযোগ্য যে শিবসেনার প্রতিবাদৰ মাজতে 9 ছেপ্টেম্বৰত কংকনাই মুম্বাইত উপস্থিত হৈছিল। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষত দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। বিগত 24 ঘণ্টাত করোনাত আক্রান্তর সংখ্যায় পুনৰ গড়িলে বিশ্ব রেকর্ড। দেশত যোৱা কিছুদিনৰ পৰা সাংঘাতিকভাৱে বৃদ্ধি পাবলৈ ধৰিছে কৰোনাৰ সংক্ৰমণ। 24 ঘণ্টার অন্তরালত স্বাস্থ্য মন্ত্রালয়ে জারি করে থাকা তথ্যই ভয়ঙ্কর ভবিষ্যতের ইঙ্গিত প্রদান করেছে। স্বাস্থ্য মন্ত্রালয়ে জানিবলৈ দিয়া মতে ভারতত বিগত 24 ঘণ্টাত 97,570 লোক করোনাত আক্রান্ত হয়েছে। আনহাতে যা 24 ঘণ্টাত মৃত্যু হয়েছে 1,201 রোগী। আক্রান্তর ফালৰ পৰা চাব গলে ভারতত এটা দিনত করোনার এইটাই সর্বাধিক সংখ্যা। দেশত এতিয়া করোনা আক্রান্ত রোগীর সংখ্যা হয়েছে 46,59,984 আৰু মৃত্যু হৈছে 77,472। উল্লেখযোগ্য যে দেশত এতিয়া প্ৰায় 9.58 লাখ ৰোগী চিকিৎসাধীন হৈ থকাৰ বিপৰীতে 37 লাখৰ অধিক ৰোগী কৰোনামুক্ত হৈছে। কৰোনাৰ সংখ্যাৰ হ্ৰাস নাপালেও ভাৰতৰ বাবে এটাই সুখবৰ যে কৰোনাৰ চিকিৎসা চলি থকা ৰোগীৰ সংখ্যাতকৈ কৰোনামুক্তৰ সংখ্যা অধিক। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে ৰিয়া চক্ৰৱৰ্তীৰ পাছত এইবাৰ সাৰা আলী খান, এনচিবিৰ নজৰত 3 অভিনেত্রী। নার্কোটিক্স কন্ট্রোল ব্যুরো চমুকৈ এনচিবিৰ নজৰত পৰিছে এইবাৰ অভিনেত্রী সাৰা আলী খান। সাৰাৰ উপৰি আন দুগৰাকী অভিনেত্রী ৰুকুল প্ৰীত আৰু সিমন কাম্বাটো এনচিবিৰ নজৰলৈ আহিছে। বাতৰি অনুসৰি এনচিবিৰ জেৰাৰ সময়ত ৰিয়া চক্ৰৱৰ্তীয়ে এই 3গৰাকী অভিনেত্রীৰ নাম প্ৰকাশ কৰিছিল। রিয়াই এনসিবিক জানিবলৈ দিয়ে যে সাৰাকে ধৰি আন দুগৰাকী অভিনেত্রীয়ে ড্ৰাগছ লৈছিল। 20 পৃষ্ঠাৰ জবানবন্দীত রিয়াই বিশেষভাৱে এই 3গৰাকী অভিনেত্রীৰ নাম লৈছিল। আনহাতে এই সন্দৰ্ভত বলিউডৰ আন কেইবাগৰাকী অভিনেতাৰ নামো পোহৰলৈ আহিছে।
মুকেশ সাবরা, রোহিণী লাইরকে ধরে বহু কেগী বর্তমান এনসিবির নজরত আছে। বলিউডের এই অভিনেতাস পর্যায়ক্রমে জেরার বাবে এনসিবিয়ে মাতিব বলে জানিপরা গেছে। বাতরি মতে এনসিবির দুগী উচ্চপদস্থ বিষয়া কে পি এস মালহোত্রা আর ডিজি আস্থানা বৈঠক মিলিত হয়েছে। বলিউডের এই ব্যক্তি সকলই জাননী জারি করার পূর্বে এনসিবির বিষয়া সকলে সকল প্রস্তুতি সম্পন্ন করে তুলব বিচারিছে। অবশ্য এনসিবির জারাত রিয়াই বলিউডের অভিনেতার উপরি আর কোন কোন পরিচালক প্রযোজকর নাম লৈছে হেয়া জানিপরা হওয়া নাই। বন্ধুসকল, তারপর ন নম্বর খবরটিয়ে হয়েছে তীব্র আর্থিক সংকটত ভুগিছে অসমারক্ষী। পেট্রোল পাম্পত অসমারক্ষীর 12 কোটি টাকার ধার। ব্যাপক অর্থ সংকটত অসমারক্ষী, ইন্ধন ক্রয়ের বাবে পুঁজির নাটনি হয়েছে অসমারক্ষী। শেহতীয় প্রাপ্ত খবর অনুসরি অসমারক্ষীয় বাহন সময় ভরা তেলর বাবদ পেট্রোল পাম্প সমূহ দিবলৈ বাকি আছে প্রায় 12 কোটি টাকা। অর্থ সংকটের বাবে ইতিমধ্যে মন্ত্রী ভিআইপির লগত যাওয়া এসকর্টর বহু বাহন চলা নাই। এই অর্থ সংকটের কথা ইতিমধ্যে অসমারক্ষীর সঞ্চালক প্রধানে অবগত করেছে রাজ্যের মুখ্য সচিবক। ইতিমধ্যে এই সন্দর্ভত পেট্রোল পাম্প সমূহের কর্তৃপক্ষের সঙ্গে হওয়া আলোচনাও বিফল হয়েছে। উল্লেখযোগ্য যে যময় সরকারে কোটি কোটি টাকার আঁচনি ঘোষণা করেছে, তেনে সময়তে এনে তথ্যই বারোকে হলঠেগত পেলাব সরকার।